অসমৰ খবৰ হাইলাকান্দিত এক কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে লালা বাংলাপুৰ গাঁৱৰ পৰা জব্দ হৈছে ড্ৰাগছখিনি হেৰইন ভৰ্তি দহটা চাবোনৰ বাকচ জব্দ কৰা হৈছে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুই সৰবৰাহকাৰীয়ে হাইলাকান্দি আৰক্ষীৰ অভিযানত জব্দ হৈছে ড্ৰাগছখিনি আমি পুনৰবাৰ আপোনালোকক জনাইছোঁ হাইলাকান্দিৰ পৰা আহিছে এই খবৰটো য'ত এক কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে লালা বাঙালপুৰ গাঁৱৰ পৰা জব্দ হৈছে ড্ৰাগছখিনি হেৰইন ভৰ্তি দহটা চাবোনৰ বাকচ জব্দ কৰা হৈছে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুই সৰবৰাহকাৰীয়ে হাইলাকান্দি আৰক্ষীৰ অভিযানত জব্দ হৈছে এই ড্ৰাগছখিনি কিছু পৰিমাণৰ ড্ৰাগছ দুজন ব্যক্তিয়ে লৈ আহিব আৰু এটা অঞ্চলত আনি সেইটো তেওঁলোকে এক্সচেঞ্জ কৰাৰ কথা আমি এটা টীম গঠন কৰি আমি হাইলাকান্দিৰ পৰা টীমটো পঠিয়াইছিলোঁ তেওঁলোকে খুব সম্ভৱ টীমটো যোৱা কিছু আইডিয়া কৰিলে টীমটো গৈ ওচৰ পাওঁতে তেওঁলোকে সেই অঞ্চলৰ পৰা পলাবলৈ চেষ্টা কৰিলে আৰু প্ৰায় বহুত দূৰ গাঁৱৰ ৰাস্তাত আমাৰ মানুহে তেওঁলোকক চেজ কৰিলে যদিও ব্যক্তিকেইজনক আটক কৰিব নোৱাৰিলে কিন্তু যিখিনি ড্ৰাগছ তেওঁলোকে আনিছিলে তাৰে দহটা চৌকেচ আমি উদ্ধাৰ কৰিছোঁ আৰু ইয়াৰ ওজন প্ৰায় 209 গ্ৰাম এপ্ৰক্সিমেটলি ছাছপেক্টেড কণ্ট্ৰাবেণ্ড হিৰইন এতিয়া বজাৰৰ মূল্য বুলি ক'বলৈ হ'লে প্ৰায় 1 কোটিৰ ওপৰৰ হ'ব